ভতিজাকক যদি খুড়াকে ভোট দিয়ে তো মই কেনেকে মত মাতিম আপোনালোকেই কওক এতিয়া আপুনি কাৰবাৰ ভতিজা এতিয়া ভতিজাক যদি খুড়াই ভোট দিম বুলি কয় মই কেনেকে গৈ হাতত ধৰিম যে আপুনি ভোট নিদিব কিন্তু এইটো এটা ইণ্টাৰেষ্টিং দেখা গ'ল যে AIUDFৰ এবাৰ তাত কেণ্ডিডেট নিদিলে যিটো কাৰণে কংগ্ৰেছ বেনিফিটেড হ'ব যদি AIUDFৰ কেণ্ডিডেট দিয়া হয় ৰাজনীতিত অকণমান বেলেগ হৈ গ'ল বেলেগ ৰাজনৈতিক দলৰ ভিতৰৰ কথাটো মই ক'ব নোৱাৰিম কিন্তু আমি গোটেই সামগ্ৰী ৰাইজে যদি আমাৰ প্ৰাৰ্থীক ভোট দিয়ে আমি গৌৰৱান্বিত আমি সুখী হ'ম প্ৰত্যেকগৰাকী সামগ্ৰীৰ নাগৰিকে যদি বিজেপি বিৰোধী অৱস্থান গ্ৰহণ কৰি পেলাই কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থীগৰাকীক ভোট দিয়ে দলৰ সভাপতি হিচাপে এইটো মই বেয়া পাইছোঁ বুলি ক'ম নেকি আপুনি কথাটো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।